পানী আৰু মোৰ লগত আছে মা মা আৰু মই আমি দুয়োগৰাকীয়ে আজি ওলাইছোঁ লখিমপুৰলৈ বুলি এইটো আপোনালোকে ছামাৰ ভেকেশ্যন ব্লক বা আপোনালোকে মোৰ ডেইলী লাইফৰ কেইটামান দিন বা আপোনালোকে এটা ট্ৰি ব্লক লখিমপুৰ ডায়েৰিজ বুলিও গ্ৰহণ কৰিব পাৰে এফালে ভিউ চাইছে আমি এনজয় কৰি কৰি গৈ আছোঁ সেউজীয়া মোৰ বহুত প্ৰিয় আৰু ইফালে গ্ৰীণ এৰিয়া দেখিলে মই ভিডিঅ' নকৰাকৈ নোৱাৰোৱে কাৰণ মই বহুত ভাল পাওঁ সেউজীয়া ঠাই চাই লগতে কেপচাৰ কৰি এইফালে বৰ হোৱা দেখি মায়ে ক'লে যে চাই কাপকে খাই লওঁ চ' য় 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 য়েছ মই চাই কাপ খাই লৈছোঁ বিকজ আই এম টি পাৰ্চনগাইজ এইফালে মই বেক টু দ্য নিজৰ কাম মানে একদম মন ভৰাই চকু ভৰাই চাই লৈছোঁ গ্ৰীণ এৰিয়া মই বহুত বেছি ভাল পাওঁ আৰু লখিমপুৰখন সঁচাই বহুত বেছি ধুনীয়া আপোনালোকে নিজে চাওক আৰু যদি কেতিয়াও আহা নাই এবার হলো ভিজিট করি যাব এখন প্লেস খুব বেশি ধুনিয়া বারো তারিফ করতে করতে প্লেস ট আহি পালোহি লক্ষীমপুর এটা আপনা লোক লগ পাম নেক্সট ডে ভালো গে ও খুব বেশি ফানি শুন খুব বেশি মানে লখিমপুৰ আহিছো গতিকে মোৰ ডেইলী লাইফত যি আছিলে অলপ চেঞ্জেছ আহিবই প্ৰথমতে ৰাতিপুৱা উঠি বিহু ডান্স তাৰপিছতে মাহীৰ লগত এয়া পথাৰলৈ কিয় আহিছো কিন্তু পথাৰৰ দৃশ্য চাওকচোন ইমান ধুনীয়া সেউজীয়া উফ ৰাম যিমান দূৰলৈকে চকুৰে চাব পাৰি তালৈকে সেউজীয়া আছিল অ'কে বেক টু দ্য পইণ্ট আমি ইয়ালৈ কিয় আহিছো ত' আমাৰ ছাগলীকেইজনীকো দেখাম ৰ'ব অকে এতিয়াতো বুজিলে ইভিনিং আমি এৰাল দি থোৱা ছাগলী আৰু গৰু গোটেইখিনিকে নিবলৈ আহিছো এইফালে মাহীৰ ফূৰ্তি দেখিছে ভাগিনীয়েকক পাই এইকেইজনী হৈছে ছাগলী আৰু এইফালে সেই ছাগলীকেইটা দেখিছেনে কেনেহেন টেঙৰ আমি গৈছো পানীয়ে পানীয়ে আৰু সিহঁতে একেবাৰে বাহনি ফালে কি ৰাস্তা ওলাই লৈছে গৰুকেইটাও বেচেৰা পানীয়ে পানীয়ে যাবলগীয়া হৈছে কাৰণ সিহঁতি ছাগলী সমান টেঙুৰ নহয় আৰু এইফালে হোম আৰু এইটো এটা জমনি ভিডিঅ' গৰুটোক ঘৰলৈ যাবলৈ মন নাই মাহীয়ে ইমানেই বেছি তাৰ পিছে পিছে দৌৰিছে সি মানে পলাই পলাই ঘৰ নাযায় আৰু বাৰু আপোনালোকলৈ এটা চিনেমেটিক ভিডিঅ' দিছো চাই এনজয় কৰক ডে' ওৱানৰ পৰা একেবাৰে ডে' ফ'ৰলৈ আহিলোঁ যিহেতু বাকীকেইদিন মাহীহঁতৰ ঘৰতে থকা হ'ল এতিয়া আমি আহিছিলোঁ মামাৰ ঘৰলৈ ৰাস্তাটোতো দেখাইছোঁৱেই কিমান ধুনীয়া আছিল লগতে গাঁওখনো বহুত ধুনীয়া আছিল আৰু গাঁওখনৰ মানুহখিনিও বহুত মৰমীয়াল আছিলে বায়েক ভনীয়েক দুয়োজনীয়ে একেবাৰে নাচিব লাগি গ'ল নাজানো কি ফূৰ্তি লাগিল হঠাতে ইমানখিনি যদি হৈছে বিহুটো হ'ব লাগিবই এতিয়া চাওক আমাৰ বিহুৱতী দুগৰাকীক জীয়াই থকা দিনকেইটা আপোনাৰ মনে যেনেকৈ বিচাৰে তেনেকৈ জীয়াই থাকিব লাগে তেতিয়াহে জীৱনটোত অলপমান সুখ বা আনন্দ উপভোগ কৰিব পাৰি এয়া হৈছে মামা মানে মাৰ ককাইদেউ য'লৈ আমি আহিছিলোঁ আজি আমি যাবলৈ ওলাইছোঁ সেইকাৰণে আপোনালোকক অলপমান পৰিৱেশটো দেখাইছোঁ নামঘৰ ওচৰতে ভঁৰাল গৰু ছাগলী সকলোবোৰ আছিল বহুত ভাল লাগিছিলে মানে মোক পৰিৱেশটো আৰু এইফালে হৈছে এয়া ঘৰটো তেওঁলোকৰ আমি আহি পালোহি মাহী ঘৰ ফ্ৰেছ হোৱাৰ পিছতে দিলে জলপান মই এনে খোৱা বস্তুবোৰ ভিডিঅ' কৰা নাছিলোঁ কিন্তু এয়া কৰিছোঁ বিকজ জলপান মোৰ বহুত বেছি ফেভৰেট আৰু এয়া হৈছে মাহীৰ কণমানিজনী টিকলি তাইৰ লগত লুডু খেলি খেলি মোৰ অৱস্থা বেয়া লুডু খেলি খেলি ভাগৰি গৈছোঁ আৰু এতিয়া কিবাকে পাকঘৰলৈ আহিছোঁ মাহে কি কৰিছেনো চাবলৈ বুলি এয়া হৈছে জুন মাহী লগতে ইয়াত ভাত দিয়াৰ সময়ত ৰান্ধনীয়ে সেৱা কৰি ভাত দিয়ে যিহেতু সকলোখিনি কৰোঁতে বহুত অপৰাধ হ'ব পাৰে গোটেইখিনি যাতে মৰিখন হৈ যায় আৰু আমি অন্নমুঠি গ্ৰহণ কৰোঁতেও ভগৱানৰ নাম লৈ গ্ৰহণ কৰিব লাগে এই ভিডিঅ'টো মই আপোনালোকক দেখাবৰ বাবে কৰিছোঁ এটা এয়া আছিলে নেক্সট ডে সকলোৱে মিলি জামুকৰ ৰস খাই আছিলোঁ যিহেতু এইটো বহুত বেছি হেল্থৰ কাৰণে ভাল হয় আৰু লগতে সকলোৱে কথা পাতি আছিলোঁ মই তেওঁলোকক মোৰ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰি আছিলোঁ তেওঁলোকৰ নিজৰ লাইফৰ কথা কৈ আছিলে বহুত কথা পাতিলোঁ আৰু বহুত ভাল লাগিলে তেওঁলোকৰ ঘৰত গৈ ইয়াৰ পিছতে মায়ে জেতুকা নখত লগোৱাত লাগিল যিহেতু নখত জেতুকা লগালে বহুতো বেমাৰৰ পৰা দূৰত থাকিব পাৰে বুলি বিশ্বাস কৰে মানুহে আৰু এইফালে টিকলিজনীক দেখিছেনে মাতকৈ সৰহ সৰহ লগাইছে তাইৰ নখটো এই টেকলি তাই লগাইছে এসোপামান ইয়াৰ পিছতে আমি গলো মাহী ঘৰৰ ওচৰতে থকা এখন নদীলৈ য'ত ইমান বেছি ভাল লকেশ্যন আহিছিলে মইতো পাগল হৈ গৈছিলো এইফালে মই আৰু টিকলি একেবাৰে মিলাই মিলাই মেখেলা চাদৰ পিন্ধি আহিছো ৰিল শ্বুট কৰিছোঁ কেইটামান আপোনালোকে মোৰ ইনষ্টাগ্ৰাম আইডিত চাব পাৰিব পানীখিনি মানে একদম ঠাণ্ডা একেবাৰে ভৰি লগাই বহুত ভাল লাগে চাওঁতে চাওঁতে দ্বিতীয়টো দিনো শেষ হ'ল আৰু ইয়াৰ পৰা বিদায় লোৱা সময়ো আহি গ'ল এইফালে দাদা আৰু আমাক নিবলৈ চামি এতিয়া গৈ আছো আকৌ কথা এটা আছে নহয় এনে বুঢ়ী নাচনী তাতে নাতিনীয়েকৰ বিয়া একদম মাৰ লগত সেইটোৱে হৈছে আৰু ৰাতিপুৱাই ৰাতিপুৱাই বিহু গান লগাই দিছে খুব নাচিছে বিহু সামৰি ফ্ৰেছ হৈ মেলি দাদা আৰু মই ওলাই আহিছো বজাৰলৈ বুলি ঘৰ আহি পাই দাদাহঁতৰ বাৰীতে থকা আম গছজোপাৰ পৰা আম কেইটামান পাৰিলে আৰু এয়া হৈছে মোৰ মৰমৰ বৌ আমি গৈ আছো ছাগলী আৰু গৰু চৰাবলৈ কিবা এৰা মেৰা ভাই আহে বাবলু দা আজি যাবগৈ আৰু বেচেৰাটো হয় নাই বেচেৰা বুলি নকবা আৰু বেচেৰা খাম আৰু ইয়াত আপোনালোকক যে ষ্টাৰ্টিঙতে কৈছিলো ছাগলীকেইটা বহুত টেঙৰ পানী ফালে নাযায় বাহনিৰে যায় চ' আজি আমিও সেইফালে গৈছো আৰু মোৰ কি অৱস্থা হৈছে আপোনালোকে এয়া ককায়েক মৰম পানী গছকিবও দিয়া নে ভূমীয়েককাইক চকু না মিলে বাছ মুি মিলে তাত মাহি আছো ইফালে ট্ৰেক্টৰে হাল বাই আছে নদী ফুৰা কলৈ আনিছো মাছ মাই গড় যিটো ভয় খালো একেবাৰে পানী খিনিত বহি দিলো উটি যাব আছিলো আৰু কিবাকি বাচি আহিছো আৰু পুনৰ জনম পালো গাই কপিলি পানী মে পাগল হৈ যাব মানে বেলেগ দিছো আৰু একেবাৰে ঘৰত যি কাৰণে মোৰ আজিলৈকে ইনচাল্ট হৈ আছে বাৰু যি কি নহওক আপোনালোকে চাই থাকক আৰু অলপ এনজয় কৰক দেখুৱাওঁ

এই ভিডিঅ'বোৰ কেপচাৰ কৰা এটাই কাৰণ হৈছে যাতে মই মোৰ নিজৰ কাণ্ডবোৰ দেখি পাছত নিজে হাঁহিব পাৰোঁ গোটেই দিনটো দাদাৰ লগত পাৰ কৰাৰ পিছত সময় আহি গ'ল তেওঁৰ বিদাই সেইকাৰণে সকলোকে সেৱা কৰি লৈছে এইফালে আমি আহি গ'লো ষ্টেচনত দাদাক থবলৈ ট্ৰেইনখনো আহি পালেহি অ দিলে গৈছে আমাৰ বাইদেউ দিলো আৰু বাই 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 হেপি জাৰ্ণি হেপী জাৰ্ণি এভৰি ওৱান এতিয়া আমাক মেকআপ কৰি কোনে মেকআপ কৰি দিব প্ৰথমতেতো মই এনেকৈ ট্ৰেভেল ব্লগ এটা বনাম বুলি একদম ভবাই নাছিলোঁ বাট এই ব্লগটো বনোৱা আঁৰৰ কথাখিনি আপোনালোকক শুনাই আছোঁ ৰ'ব কিবা এটা কৰি দিয়া বেয়া লাগিছে তাই যে নাথাকিলে সেইকাৰণে বেয়া লাগিছে আকৌ লগ পাম আজি আমিও লৈছোঁ বিদায় মাহীৰ ঘৰৰ পৰা দুখ লাগি আছিলে বহুত বেছি বাট লাষ্ট মমেণ্ট বুলি অলপমান কেপচাৰ কৰিবলৈ চেষ্টা কৰিছোঁ নাজানো আকৌ কিমান দিনৰ মূৰত বা তালৈ যোৱা হয় বা তেওঁলোকো ইয়ালৈ আহে ইয়ালৈ আহিলেও মই তেনেকৈ লগ নাপাওঁৱে যিহেতু কলেজতে থকা হয় এইফালে টিকলিকেইজনীকো বহুত মনত পৰিব বাপৰে ইমান খেলিলোঁ সিহঁতৰ লগত ইমান নাছিলোঁ আইয় মৰম দেখিছেনে দুয়োজনীৰে বহুত মৰম লগা দুয়োজনী মোৰ বহুত মনত পৰিছে এতিয়া যে ভিডিঅ'টো এডিট কৰিছোঁ মোৰ ইমান মনত পৰিছে আৰু এইফালে মোৰ আটাইতকৈ মৰমৰ বৌ যিয়ে মোক ইমান ধুনীয়া ধুনীয়া চব্জি বনাই বনাই খোৱালে এইকেইদিনো মই কেতিয়াও নাপাহৰোঁ বৌ কেতিয়াও নাপাহৰোঁ তুমি বনাই খোৱা ইউনিক ইউনিক চব্জি নেকি অল হব এতিয়া নালাগে মোৰ যে আৰু নালাগে মোক আৰু চকু আহিম নালাগে যাওঁ আৰু নালাগে দিয়ক কান্দিবলৈ হ'ব দিয়ক ভনীয়েক অ আহি হ'ব দিয়ক বাই বাই ফ্ৰি মিলেংগে ইমান দেৰিলৈকে যে মনটো বেয়া হৈ থাকিল তাৰপিছতহে কিবাকৈ মনটো অলপ ঠিক কৰিলোঁ যিহেতু আমি আকৌ এতিয়া ফুৰিবই গৈ আছোঁ এতিয়া গৈ আছোঁ মই আইতা ঘৰলৈ মানে মোৰ মাৰ মাহীৰ ঘৰলৈ কিন্তু নাচিবটো ইমানেই বেয়া আছিল যে মোৰ গাটো গৈ কিনে বেয়া হৈ থাকিলে একদম জ্বৰ হৈ গ'ল বহুত বেছিকৈ সেইকাৰণে মই একো এনজয় কৰিবই নোৱাৰিলোঁ তাত একো ভিডিঅ'ও কৰা নহ'ল তেনেকৈ অলপ চলপ কৰিছিলোঁ সেয়াই আপোনালোকে চাব এইফালে আহি মই আইতা ঘৰ পালোঁহি আৰু আইতা নাতিনীয়েকৰ লগত ইমানেই বিজি যে মোক পাটাইয়ে দিয়া নাই বাৰু যি কি নহওক ইয়াৰ পিছত আমি গৈছিলোঁ পথাৰলৈ চাহ তাহ খাই মেলি যিহেতু এতিয়া গাঁৱৰ সকলো আইতাহঁতৰ ওচৰৰ চৌপাশটো দেখি পোৱা যায় পথাৰৰ পৰা অহাৰ পিছত আৰু ভিডিঅ' কৰা নহল এয়া আছিলে নেক্সট ডে যেতিয়া আমি তাৰ পৰা ৰিটাৰ্ণ হবলৈ ৰেডি হৈ আছিলো মামা আৰু মামীয়ে মাক সেৱা কৰি আছিলে বিকজ তেওঁলোকৰ বিয়াৰ পিছত আমাৰ মাক লগ পোৱা নাছিল যিমান খিনি আশা কৰি গৈছিলোঁ ফূৰ্তি কৰিম বুলি সিমান কৰা নহ'ল কাৰণ গাটো বহুত বেছিয়ে বেয়া হৈ গ'ল একদম ৰাতি অৱস্থা বেয়া সেইকাৰণে ডিচাইড কৰা হ'ল যে আজি যাওঁগৈ বহুত বেছিয়ে বেয়া লাগিছিল আইতাও কান্দি দিলে মাও কান্দিছে একদম মই দুখত থাকিব পৰা নাই বাৰু যি কি নহওক আকৌ সোনকালে লগ পোৱা আশাৰে আইতা ভালে যাতে থাকক সকলোৱে প্লিজ ব্লেচিং দিব এইফালে আমি গৈ আছোঁ এতিয়া লখিমপুৰলৈ ৰঞ্জিত মামা আহিলে আমাক পিক আপ কৰিলে গতিকে আমি গোটেইখিনি আড্ডা মাৰি মাৰি আৰু মোৰ লগতে চিপ্ছ খাই খাই গৈ আছোঁ ইয়াৰ পিছতে নেক্সট ডে' আহিছিলোঁ মাৰ মামা ঘৰলৈ মানে মোৰ ককাৰ ঘৰলৈ সেইদিনা ভিডিঅ' কৰা নহ'ল নেক্সট ডে অহাৰ সময়ত কৰিছোঁ এয়া হৈছে ককা আৰু আইতা এতিয়া মোৰ টবিয়াত ইমান বেয়া যে মই কিবাকে ঘৰ পোৱাৰহে চিন্তা কৰি আছোঁ এফালে আমি ষ্টেচন পালোহি ট্ৰেইনত উঠিল চ' গাইজ সেয়া আছিলে মোৰ আজি ব্লগটো আপোনালোকে যদি চাই ভাল পালে ডো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব হ'প কৰোঁ যাতে সোনকালে আপোনালোকক লগ পাম নতুন এটা ভিডিঅ'